হয় আজি যেহেতু প্ৰথম পৰ্যায়ৰ নিৰ্বাচনৰ যেহেতু ভোট গ্ৰহণ অনুষ্ঠিত কৰা হৈছে আৰু এই মুহূৰ্তত মই উপস্থিত আছো তিনিচুকীয়া জিলাৰ লাইপুলিৰ উচ্চ মাধ্যমিক বিদ্যালয়ত আৰু মই দেখুৱাইছোঁ যিহেতু ডিব্ৰুগড় লোকসভা সমষ্টিৰ প্ৰাৰ্থী ঐক্যমঞ্চ বিৰোধী ঐক্যমঞ্চৰ প্ৰাৰ্থী লুৰিণজ্যোতি গগৈ ইতিমধ্যে ভোট কেন্দ্ৰত যিটো লাইপুলিৰ যি উচ্চ মাধ্যমিক বিদ্যালয় আছে তাত যিহেতু ভোট গ্ৰহণ কৰিবলৈ ইতিমধ্যে আহিছে নিজৰ ভোটাধিকাৰ আছে সাব্যস্ত কৰিবলৈ তেওঁ আহিছে আৰু আমি দেখুৱাইছোঁ আচলতে এই মুহূৰ্তত তেখেতৰ ভিজুৱেলছ দেখুৱাইছোঁ নিউজ এইটিনক দেখুৱাইছোঁ আচলতে লুৰিণজ্যোতি গগৈ আহি উপস্থিত হৈছে আৰু এই মুহূৰ্তত দেখা পোৱা গৈছে আচলতে এনেদৰে তেখেতে যিটো ভোট দিবলৈ আহিছে লাইপুলি উচ্চতৰ মাধ্যমিক বিদ্যালয় যিহেতু ইতিমধ্যে তিনিচুকীয়া বিধানসভা সমষ্টিৰ অন্তৰ্গত 31 নং এইবোৰ দেখুৱাইছে তিনিচুকীয়া বিধানসভা সমষ্টিৰ অন্তৰ্গত 31 নং ভোটগ্ৰহণ কেন্দ্ৰ এই মুহূৰ্তত তেওঁ আহি উপস্থিত হৈছে আৰু দেখা পোৱা গৈছে আচলতে এই মুহূৰ্তত সকলোৱে আচলতে যিটো ভোটাধিকাৰ সাব্যস্ত কৰিবলৈ যিসকল আচলতে কেণ্ডিডেট আচলতে ভোটাৰ ৰাইজ আহি পুৱাৰ ভাগৰ পৰাই যিটো শাৰী শাৰী লাইন পাতিছিলে আৰু এই মুহূৰ্তত দেখা গৈছে আচলতে লুৰিণজ্যোতি গগৈ আহি উপস্থিত হৈছে নিজৰ ভোটাধিকাৰ সাব্যস্ত কৰিবলৈ আৰু আমি দেখুৱাইছোঁ আচলতে এই যি বিশেষ দৃশ্য বিভিন্ন ভোট কেন্দ্ৰৰ পৰা ইতিমধ্যে আমাৰ সতীৰ্থসকল দেখুৱাই আছে আৰু আমি এই মুহূৰ্তত দেখুৱাইছোঁ যিহেতু উজনি অসমৰ এই বিশেষ তাৎপৰ্য গ্ৰহণ কৰিছে ডিব্ৰুগড় লোকসভা সমষ্টিৰ প্ৰায় 3 জনকৈ প্ৰাৰ্থী আছে যিহেতু ক'ব লাগিব এই মুহূৰ্তত যিটো বিৰোধী ঐক্যমঞ্চৰ যি প্ৰাৰ্থী লুৰিণজ্যোতি গগৈ আচলতে ভোট সাব্যস্ত কৰিবলৈ ইতিমধ্যে আহি উপস্থিত হৈছে তিনিচুকীয়াৰ লাইপুলি উচ্চতৰ মাধ্যমিক বিদ্যালয় আৰু এই মুহূৰ্তত দেখুৱাইছোঁ এই পৰিৱেশ আচলতে আমি দেখুৱাইছোঁ এক্সক্লুচিভ দৃশ্য এই মুহূৰ্তত লুৰিণজ্যোতি গগৈ আহি উপস্থিত হৈছে আৰু আমি ইয়াত দেখুৱাইছোঁ যিটো পুৱাৰ ভাগৰ পৰাই যিটো ৰাইজসকলে নিজৰ ভোটাধিকাৰ আচলতে সাব্যস্ত কৰিবলৈ শাৰী শাৰী লাইন পাতিছিলে আৰু এই মুহূৰ্তত দেখা পোৱা গৈছে সেই একে পৰিৱেশ আৰু যিহেতু লুৰিণজ্যোতি গগৈ আহি উপস্থিত হৈছে আহি আৰু আমি দেখুৱাইছোঁ আচলতে আমাৰ কেমেৰা ভিজুৱেলছ দেখুৱাইছে নিউজ18ৰ দৰ্শকক দেখুৱাইছোঁ যে পুৱাৰ ভাগৰ পাইছোঁ বিভিন্ন ভোট কেন্দ্ৰৰ পৰা আমি ইতিমধ্যে যিহেতু দেখুৱাই আছোঁ আচলতে এই দৃশ্য কিন্তু এই মুহূৰ্তত যিহেতু দেখা গৈছে আচলতে ৰাইজ আহি উপস্থিত হৈছে পুৱাৰ ভাগৰ পৰাই যিটো শাৰী শাৰী লাইন পাতিছিলে আৰু এই মুহূৰ্তত দেখা গৈছে তিনিচুকীয়াৰ লাইপুলি উচ্চতৰ মাধ্যমিক বিদ্যালয়ত আজি এনেদৰে আচলতে শাৰী শাৰী লাইন পাতিছে পুৱাৰ ভাগৰ পৰা ৰাইজ আৰু লুৰিণজ্যোতি গগৈ যিহেতু নিজৰ আচলতে যি আচলতে গাঁও নিজৰ গাঁওখনত আজি এনেদৰে ভোট দিবলৈ আহিছে আৰু আমি যিহেতু দেখুৱাইছোঁ পুৱাৰ ভাগৰ পৰা এই ভিজুৱেলছ ভোটাৰ সাব্যস্ত কৰিবলৈ তেখেত ইতিমধ্যে আহিছে ভোট দিবলৈ আহিছে আৰু যিহেতু মোৰ লগত ৰাইজ আছে আমি কিছু কথা জানিবলৈ যত্ন কৰিম যিটো পুৱাৰ ভাগৰ পৰা এনেদৰে শাৰী শাৰী লাইন পতা দেখা গৈছে দাদা আপোনাৰ ওচৰলৈ আহিছোঁ কি ক'ব ভাল লাগিছে আজি আহি নিশ্চয়কৈ কেইবাজনো আচলতে ইতিমধ্যে দেখা পোৱা গৈছে ভোটাৰ ৰাইজ আচলতে তিনিচুকীয়াৰ যিহেতু আমি দেখাইছোঁ বিভিন্ন প্ৰান্তৰ পৰিৱেশ আচলতে কেনেদৰে আচলতে যিহেতু তিনিচুকীয়াত সমগ্ৰ তিনিচুকীয়া জিলাত যিহেতু ক'ব লাগিব 1110টা ইতিমধ্যে ভোট কেন্দ্ৰ আছে সকলোতে গৈছে সকলোৱে নিজে ভোটাধিকাৰ সাব্যস্ত কৰিছে আৰু আমি আহিছোঁ যিটো মই কিছু কথা জানিবলৈ যত্ন কৰিম দাদা কি ক'ব ভোট দিব আহিছে প্ৰাৰ্থী চাই ভোট দিম বুলি ভাবিছোঁ যি যিগৰাকী আপোনাৰ মানে সকলো মানে পক্ষতে আপোনাৰ কাম কৰিব পাৰে আগবাঢ়ি যাব পাৰে আৰু দিল্লীত গৈ যোনে নেকি আপোনাৰ সকলো বিষয়ৰ মানে ওপৰতে 6 জনজাতিকৰণৰ ওপৰত অন্যান্য কিছুমান সমস্যা থকা সেইবিলাকৰ ওপৰত যাতে মাত মাতিব পাৰে সকলোৱে নিজৰ আচলতে মন পচন্দৰ প্ৰাৰ্থীজনক আচলতে ভোট দিবলৈ আহি এনেদৰে ভোটাৰ ৰাইজ আহি উপস্থিত হৈছে পুৱা পুৱাৰ শাৰী শাৰী লাইন পাতিছে আচলতে ক'ব লাগিব যিহেতু সকলোৱে তিনিচুকীয়াৰ বিভিন্ন প্ৰান্তৰ আমি পৰিৱেশ দেখিছোঁ এই মুহূৰ্তত আমি উপস্থিত আছোঁ তিনিচুকীয়াৰ লাইপুলিৰ উচ্চ মাধ্যমিক বিদ্যালয় আৰু এই মুহূৰ্তত দেখুৱাইছোঁ যিটো লুৰিণজ্যোতি গগৈ বিৰোধী ঐক্যমঞ্চৰ এগৰাকী শক্তিশালী প্ৰাৰ্থী বুলি ক'ব লাগিব আৰু তেখেতে এই মুহূৰ্তত ভোটাধিকাৰ সাব্যস্ত কৰিবলৈ আহি ভোট দিবলৈ উপস্থিত হৈছে লগতে ৰাইজক আমি দেখুৱাইছোঁ পুৱাৰ পৰাৰ পৰা শাৰী শাৰী লাইন পাতিছে আমি সকলো যিটো ভোটগ্ৰহণ কেন্দ্ৰৰ পৰা দেখুৱাই থাকিম এই দৃশ্য বিশেষকৈ আমি তিনিচুকীয়া লাইপুলিৰ পৰা দেখাইছোঁ লাইপুলিৰ বিশেষ এই দৃশ্য